তিনিতে আহি পাছত আমাৰ অসমৰ যিসকল মহিলাই ফ্ৰী গেছৰ বাবে এপ্লাই কৰিছিলে তেওঁলোকৰ ফাইনেল লিষ্টখন, এই ফাইনেল লিষ্টখনত যাৰ যাৰ নাম থাকে তেওঁলোকে নিশ্চয় গেছখন পাই যাব এই জুলাই মাহতে। সেইবাবে লিষ্টখন কেনেকৈ চেক কৰিব পাৰিব আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ যিটো ভিডিঅ' মুডিঅ'গুলো পাই থাকিলে বেলাগানটো প্ৰেছ কৰিব। প্ৰথমে আপোনালোকৰ মোবাইলত যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, অ'পেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব মই লিখাৰ দৰে মাই এল পি জি ডট ইন বুলি আপোনালোকে লিখি চাৰ্চ কৰি দিব। তাৰপিছত আপোনালোকে এনেকৈ এল পি জি গেছৰ অফিচিয়েল পৰ্টেলটো আহি যাব। তাৰপিছত আপোনালোকে এই চাইডত যে তিনিটা চিলিণ্ডাৰ চাপৰিছে, ইয়াৰ পৰা আপোনালোকে যোনটো গেছ হয় ভাৰত গেছ, এইচ পি গেছ, ইণ্ডিয়ান গেছ যোনটো গেছ হয় তাৰ ওপৰত আপোনাৰ এপ্লাই কৰিছিলে সেইটো গেছৰ ওপৰত ক্লিক কৰি দিব। মই যিহেতু ভাৰত গেছ, মই ভাৰত গেছৰ ওপৰত ক্লিক কৰি দিম। তাৰপিছত আপোনালোকে ইয়াত কেইবাখনো অপশ্যন চাব পাব। আপোনালোকে ইয়াৰ পৰা এই অপশ্যনটো আছে যে এই অপশ্যনটোত ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰি থাকিলে আপোনালোকৰ এনেকৈ চেঞ্জ হৈ থাকিব, চেঞ্জ হৈ গৈ থাকিব। তাৰপিছত আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব, আপোনালোকে ইয়াত চাব পাইছে যে উজ্বলা বেনিফিচিয়াৰী, এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে তললৈ অলপ স্ক্ৰল কৰি আহিব। ইয়াত প্ৰথমে আপোনালোকৰ ষ্টেটখন ছিলেক্ট কৰি ল'ব লাগে। এই অপশ্যনটোত ক্লিক কৰি আপোনালোকে ষ্টেটখন ছিলেক্ট কৰি ল'ব। আমাৰ অসমটো চাৰি নম্বৰত পাই যাব, অসমটো ছিলেক্ট কৰি ল'ব। তাৰপিছত আমাৰ নিজৰ নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি লওকে। এই অপশ্যনটোত ক্লিক কৰি যাৰ যোনটো ডিষ্ট্ৰিক্ট হয় সেইটো ভালদৰে চাই ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াত যে আপোনালোকে এটা ছিকিউৰিটি কোড কেপচা চাব পাৰিছে, এই কেপচাত আপোনালোকে এই ইয়াত যে এটা বক্স আছে এই বক্সটোত বহুৱাই আপোনালোকে, মই বহুৱাই লওঁ। কেপুলেটাৰ আছে, আপোনালোকে কেপুলেটাৰ থাকিলে কেপুলেটাৰ দিব, স্মলটাৰ থাকিলে স্মলটাৰ দিব, বি জেড টি 108। তাৰপিছত আপোনালোকে যে ইয়াত এটা ছাবমিট বুলি অপশ্যন আছে, এই ছাবমিট বুলি অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰি অলপ ওপৰলৈ অলপ স্ক্ৰল কৰিব, স্ক্ৰল কৰি আপোনালোকে ইয়াত চাব পাৰিছে যে লিষ্টখন আহি গ'ল। আপোনালোকে চাব পাৰে যে বেনিফিচিয়াৰী নেম, লোকেশ্যন নেম, লোকেশ্যন মানে আপোনাৰ গাঁৱৰ নাম, বেনিফিচিয়াৰী। আপুনি যদি ইয়াত এতিয়া নামটো নাপায় তেন্তে আপুনি এই তলত যে চাব পাৰিছে 1 2 3 4 এনেকুৱাকৈ আপোনালোকে এই প্ৰথম লিষ্টত নাম নাপালে টুত ক্লিক কৰি দিব, তাৰ নামসমূহ চেঞ্জ হৈ যাব। তাৰপিছত ইয়াত নাপালে থ্ৰীত ক্লিক কৰি দিব, থ্ৰীত নাপালে আপোনালোকে ফ'ৰত ক্লিক কৰি দিব, ফ'ৰত নাপালে ফাইভত ক্লিক কৰি দিব, এনেকুৱাকৈ চেঞ্জ কৰি থাকিব। আপোনালোকে ইয়াত পেজ টোটেল মুঠ পেজ আছে 337টা পেজ আছে, আপোনালোকে 337 পেজটা চেক কৰিব, তাত আপোনালোকৰ নামটো নিশ্চয় পাই যাব যদি ৰিজেক্ট হোৱা নাই। আপোনালোকে এনেকৈয়ে আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে লিষ্টখন চেক কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আজিলৈ ইমানেই আছিলে। আপোনালোকে যদি ভিডিঅ'খন চাই কিবা ভাল হৈছে, আপোনালোকৰ কিবা সহায় হৈছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে সকলোতকৈ আগত আপুনি লাভ কৰিব। আজিলৈ ইমানটা মৰিছোঁ, পুনৰ এটা লগ পাওঁ নতুন বুজি তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।